দুটামান আৰু দুজনীমানে ফেচবুকত কৈ আছে ক' বোলে দেৱলতা বোলে হেৰি পকত তলফালে সৰহকিবি বুলি কৈছে সেইটো কথা হ'ল নেকি দেৱলতাই কেনেকুৱাকৈ ঘৰৰ পৰা ঘৰখনৰ পৰা বিলং কৰিছে বা কেনেকৈ আৰম্ভ কৰিছে সেইটো দেৱলতাৰ ব্যক্তিগত কথা দেখাও পাৰিছে কিবা পাৰিছে আমাক মানুহজনহেঁতেন প্ৰথমৰ পৰা তেনেকৈ ঘৰত থোৱা নাই বা আমাক ঠিক কৰি বুকুতা ঠিক কৰি ক'ব পাৰোঁ যে মাৰ্বল পাথৰ ঘৰত থৈছিলে আপুনি যদি বিশ্বাস কৰি নকৰে মই কেতিয়াবা ভিডিঅ' বনাই দেখাব পাৰোঁ এতিয়াও আছে প্ৰথমৰ পৰা মাৰ্বৰ পথাৰৰ ঘৰত থৈছে তাৰপিছতে ঘৰৰ পৰা শুবলৈ বক্সৰ পালেং দিছে আলনা দিছে তাৰপিছত খাবলৈ যেনেকুৱাই নহওক ডাইনিং এখন দিছে বা বহিবলৈ চকী টেবুল দিছে বা চোফা দিছে বা নিজেও আজি মাটি বাৰী কিনি ঘৰখন বনালোঁ বা তেনেকৈ তেওঁলোকৰ ঘৰো আছে য'ত শিৱসাগৰত নিজস্ব ঘৰ আছে বা মোৰ হাহো নাছিলে যে মোক অত্যাচাৰ কৰিব বা মই সেনেকুৱাখিনি বদনাম গাম এনেকৈ কিছুমান মানুহে আৰ লগত তাৰ লগত জীৱনটো কম্পেয়াৰ কৰি থাকে আৰে তহঁতে কচোন ভাই তহঁতৰ যদি ইমান দৰকাৰ হৈছে আমাৰ তেনেকৈ দৰকাৰ হোৱা নাই যে আমি একদম পঞ্চাছ হাজাৰ ষাঠি হাজাৰ টকীয়া ডাইনিঙত খাম পঞ্চাছ ষাঠি হাজাৰ টকীয়া বিচনাত শুম আৰে আমাৰ টোপনি যাব পাৰিলে পাৰিব টোপনি যাব পৰা বিচনা অলৰেডি আছেই য'ত আমাৰ টোপনি ধৰে যিখন পিছত আমি শুই কমফৰ্ট হওঁ ভাল পাওঁ বা আমাৰ টোপনি আহে সেইখন পিছত আমি সুখী বৰ্তমান আমি যেনেকৈ আছোঁ তেনেকৈ আমি সুখী আৰু আমাৰ তেনেকৈ সৰিয়হ খেতি কৰিবলৈ আমাৰ এইটো ছাইডে সৰিয়হ খেতি নকৰে আমাৰ বাগান আছে মইতো বাগানখনকে ঠেঙাই নাথাকোঁ এনি টাইম বাগানখন দেখাই নাথাকোঁ বাগানৰ পাত আমিও নিজেও তোলোঁ মানুহৰ লগত কাম কৰা মানুহৰ লগত বাগানৰ পৰা আমি নিজেও তোলোঁ আমাৰ বাগানৰ পাত ছমাহ সাত মাহ সাত মাহমানেই দেখে যিসকলে পাটৰ ব্যৱসায় আছে জানেই সেইসকলে সাত মাহমান পাতৰ ছিজন চলে আমাৰ আমি তেনেকৈ দেখাই নাথাকোঁ তেওঁলোকে এবাৰহে আলু খেতি আৰু সৰিয়হ খেতি কৰিব পাৰে আমাৰ ইপিনে আলু খেতি সৰিয়হ খেতি নকৰে নহয় আমাৰ ইপিনে চাহ বাগান আছে আৰু তেনেকৈ মই বা যেনেকুৱা এখন ঘৰৰ পৰাই বিলং নকৰোঁ বা কৰোঁ কিন্তু যিখিনি দিব লাগে ঘৰৰ পৰা সেইখিনি গোটেইখিনিয়ে দিছিলে বা আৰু মানুহজনে যিখিনি মোক দিব লাগে সেইখিনি সুখ দিছিলে সেইকাৰণে কওঁ যাৰ তাৰ লগত জীৱনবোৰ লাইফবোৰ এনেই কম্পেয়াৰ কৰিব নালাগে নজনাকৈ তহঁতৰ দৰকাৰ হৈছে তহঁতে এনেকুৱা দামী দাইনিং লগাই যা তহঁতৰ দৰকাৰ হৈছে গাড়ী লগাই যা আমাৰ স্কুটিখন বাইকখনে যথেষ্ট আমাৰ আমি জীৱনত বিলাকেইটা কৰিবলৈ নাযাওঁ যিখিনি প্ৰয়োজন সেইখিনিহে আমি মানে লাগে আমাক প্ৰয়োজনখিনিহে লাগে তাতকৈ বেছি ওপৰেঞ্চি নালাগে ওপৰিঞ্চি লাগিব যেতিয়া আমি সফল হ'ম যিদিনাখনেই আমি প্ৰকৃততে সফল হ'ম এতিয়া আমি সফল হোৱা নাই ষ্ট্ৰাগল কৰি আছোঁ বৰ্তমান আমি জীৱনটোৰ লগত যুঁজি আছোঁ যুঁজি আছোঁ যেতিয়া যদিনাখনে আমি সফল হ'ম যিদিনাখনে আমি বিলাসিতা জীৱন এটা কটাব সেইদিনাখনে গম আমাৰ আৰাম হ'ব বা চাৰিওফালৰ পৰা আমাৰ চাৰিওফালৰ পৰা আমি সফল হৈ আহিম এতিয়া আমি আধাতে আৰু আমি বিলাসিতা কৰি আমাৰ জীৱনটো আমি শেষ কৰি পেলাব নোৱাৰোঁ নহয় চবৰ লগত আমাৰ জীৱনবিলাক নিমিলে আৰু চবৰ লগত আমাৰ সপোনবিলাকো নিমিলে সেইকাৰণে আনৰ লগত আনে জীৱনটো এনেই আৰু অনাহকতে কিছুমান কথা কৈ দিব পাৰিলে বুলিয়ে যে মানুহে কৈ দিব পাৰে কেনেকুৱা থিংকিঙৰ মানুহ এইবিলাক ভাবি নাপাওঁ আচলতে মানুহৰ কেনেকুৱা মনোভাৱ বা কেনেকুৱা শ্বৰ্ট মাইণ্ডেড হ'লে মানে কিছুমান কথা মানুহে ক'ব পাৰে আৰে যিখিনি প্ৰ মই দেৱলতাক বেয়া নাপাওঁ দেৱলতাক মই বহুত ভাল পাওঁ যিখিনি প্ৰকৃততে শিক্ষিত মানুহ সেইসকলক এনেকুৱা কথা নকয় প্ৰকৃততে সুধিব যে আপোনাৰ ল'ৰা ছোৱালী কি পঢ়ি আছে বা আপোনাৰ শিক্ষাগত অৰ্হতা কিমান বা সেইখিনিৰ লগত কম্পেয়াৰ কৰিলে আজি সুনীতা সুনীতা উইলিয়ামছ চন্দ্ৰলৈ গৈছে সুনিতা উইলিয়ামছৰ লগত তুলনা কৰিলে বেয়া নহয় কথাটো বেয়া নাপাওঁ যে সুনীতা উইলিয়ামছ চন্দ্ৰলৈ গৈ আহিছে এনেকুৱা এড আপোনালোকৰ দৰে মহিলা বা তোমালোকৰ দৰে নাৰী এনেকৈ ক'লে বেয়া নাপাওঁ কিন্তু আৰু সেই জীৱনত যিখিনি প্ৰয়োজন বা নহ'লেও চলি যায় সেইখিনি বস্তুক লৈ এনেই কম্পেয়াৰ কৰি থাকিলে ভাল নাপাওঁ আৰু এইবিলাক অনাহকত কথা এনেই আৰু কমেণ্ট কৰি থাকি লাভ নাই দেই